হেল্ল' কমৰিক ষ্টুডিঅ', ৱেলকাম বেক টু মাই চেনেল। আজি মই অলপ ওলাই আহিছিলোঁ আপোনাৰ উজনি মাজুলী ফালে, তো উজনি মাজুলীৰ ভিউ দেখা পাইছে চাগে। তো ভাবিলোঁ ব্লগটো ইয়াতে ষ্টাৰ্ট কৰি দিওঁ, তো আপোনালোককো অলপ দেখাই দিছোঁ। দেখা পাইছে ধুনীয়া ভিউ। তো এনেধৰণে আহি আহি এতিয়া আমি ঘৰ পালোঁগৈ আৰু। তো এতিয়া মই দেখাবলৈ গৈ আছোঁ তেওঁলোকক এটা ৱাৰ্ডৰব, মিনি ৱাৰ্ডৰব কেনেকৈ নিজে ঘৰত এনেই থকাতকৈ নিজে কালাৰ কৰিব পাৰি বা পেইণ্ট কৰিব পাৰি, তো অলপ দেখাই দিওঁ। তো ইয়াত দেখা পাইছে এটা কালাৰ কৰিবলৈ লোৱা, মই প্ৰাইমাৰ লগাই আছোঁ এতিয়া আপোনাৰ হোৱাইট প্ৰাইমাৰ। কালাৰ কৰাৰ আগতে প্ৰাইমাৰ লগালে বেছি ধুনীয়াকৈ কালাৰটো এনহান্স হৈ আহে। তো বগা কালাৰৰ প্ৰাইমাৰ লগাই আছে, কমপ্লিট হৈছে, মই অলপ চাইছোঁ। তো ইয়াত দেখা পাইছে অলমষ্ট কমপ্লিট হৈছে প্ৰাইমাৰ লগোৱা। মা এনেকুৱা ঘৰুৱা কাম, কেইবাটাও ঘৰুৱা কাম নিজে কৰিবলৈ সক্ষম হয় মা, তো পাৰেও। মই অলপ শিকিব ট্ৰাই কৰিছোঁ, অলপ লগাব চেষ্টা কৰিছোঁ মাৰ পৰা চাই চাই, যদিও ইমান ভালকৈ নোৱাৰোঁ। এতিয়া কালাৰ প্ৰাইমাৰটো শুকোৱাৰ পাছত এতিয়া কালাৰটো ওপৰত দি দিয়া হৈছে, কালাৰটো পেইণ্ট কৰা হৈছে আৰু ওপৰত কালাৰ দি দিয়া হৈছে। যিটো অৰেঞ্জ কালাৰ দিয়া হৈছে হোৱাইট কালাৰ প্ৰাইমাৰৰ ওপৰত অৰেঞ্জ কালাৰ পেইণ্ট কৰা হৈছে। তো মোৰ মিনি ৱাৰ্ড্ৰবটো খুবেই ধুনীয়া হৈ উঠিব কালাৰিং কৰাৰ পাছত। তো দেখা পাইছে মা কিমান ধুনীয়াকৈ কালাৰিং কৰি আছে। তো কালাৰ চেণ্টটো আহি আছে মাজে মাজে, তথাপি মায়ে পূৰা ধুনীয়াকৈ গৰমত কৰি আছে আৰু। তো ইয়াত দেখা পাইছে মোৰ ধুনীয়া মিনি ৱাৰ্ড্ৰব। এনেধৰণে আজি দেখালোঁ ঘৰত, আপোনালোকে নিজেও ধুনীয়াকৈ এনেধৰণৰ আলমিৰা বা এনেধৰণৰ ৱাৰ্ড্ৰবোৰ নিজেও আজৰি সময়ত কালাৰিং কৰিব পাৰে। আৰু এনেধৰণে আমি সৰু সুৰা কামবোৰ কৰিবলৈ চেষ্টা কৰোঁ, লগতে মায়েতো পূৰা পাৰ্গতে হয় আৰু। তো তাকে অলপ দেখালোঁ। তো যদি আজি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে, তেন্তে যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব, শ্বেয়াৰ এণ্ড কমেণ্ট।